নমস্কাৰ প্ৰিয় দৰ্শকসকল, সঘনাই আপোনাৰ ব্যক্তিগত নতুবা ঘৰুৱা ক্ষেত্ৰত আৰ্থিক অনাটনে দেখা দি আছে নেকি? তেতিয়াহ'লে কৰক এই পাঁচটা অতি প্ৰামাণিক উপায়। এই পাঁচটা উপায় যদি আপুনি পালন কৰে, তিনিদিনৰ ভিতৰতে তাৰ ফলাফল লাভ কৰিব ধৰিব, লগতে এমাহৰ ভিতৰত আপুনি সম্পূৰ্ণ ফল লাভ কৰিব। ঘৰত সুখ সমৃদ্ধিৰ লগে লগে সকলো কামত অগ্ৰগতি হ'ব, বিশেষকৈ ঘৰুৱা কণ্ডল যদি চলি থাকে সঘনে, তেতিয়াহ'লে এই পাঁচটা উপায় পালন কৰিব পাৰিব। লগতে চাকৰি বাকৰিত যদি বিভিন্ন সময়ত বাধাই দেখা দি আছে, লগতে ব্যক্তিগত বিভিন্ন সমস্যা যদি চলি আছে, বেমাৰ আজাৰৰ পৰা আৰম্ভ কৰি সকলো সমস্যা, এই পাঁচটা উপায়ৰ আপুনি যদি শুদ্ধ মনেৰে পালন কৰে, তিনিদিনৰ ভিতৰতে তাৰ ফলাফল আপুনি লাভ কৰিব ধৰিব, লগতে এমাহত সম্পূৰ্ণভাৱে তাৰ শুভফল আপুনি লাভ কৰিব পাৰিব। গতিকে সেই পাঁচটা উপায় কি হয়, তাৰ নিয়ম নীতি কেনেধৰণৰ হয়, কি নিয়ম পালন কৰি আপুনি সেই উপায়বোৰ পালন কৰিব, সেই বিষয়ে আজিৰ ভিতৰত আপোনালোকে সম্পূৰ্ণভাৱে জানিব পাৰিব। গতিকে প্ৰথমৰ পৰা আৰম্ভ কৰিছোঁ, সময় নষ্ট নকৰি আপোনাৰ প্ৰথমটো উপায়ৰ বিষয়ে জনাইছোঁ। প্ৰথমটো উপায় হৈছে ৰবিবাৰৰ সন্ধিয়া সময়ত ঘৰৰ পদূলিত যদি একচি ঘিৰ চাকি প্ৰতিদিনে জ্বলোৱা হয়, প্ৰতিদিনে ৰবিবাৰৰ দিনা যদি জ্বলোৱা হয়, তেতিয়াহ'লে এমাহৰ ভিতৰত আপোনাৰ ঘৰত আৰ্থিক অনাটনসমূহ দূৰ হ'ব ধৰে। যদি চাকৰি বাকৰিত বাধা আহি আছে কাৰোবাৰ, তেতিয়াহ'লে সেই বাধাসমূহো দূৰ হ'ব ধৰে। লগতে ঘৰত গৃহ কণ্ডল আৰু বিভিন্ন ধৰণৰ যদি বেমাৰ আজাৰ সমস্যাই দেখা দি আছে, তেতিয়াহ'লে সেই সকলো সমস্যা, সকলো নকাৰাত্মক প্ৰভাৱ দূৰ হৈ পৰে। গতিকে প্ৰত্যেকটো ৰবিবাৰ সন্ধিয়া সময়ত যদি পদূলিত একচি ঘিৰ চাকি জ্বলোৱা হয়, এমাহৰ ভিতৰতে সকলো ধৰণৰ পজিটিভ পৰিৱৰ্তন আহিব ধৰে ঘৰখনত আৰু সুখ সমৃদ্ধি বৃদ্ধি পাব ধৰে। গতিকে এইটো নিয়ম যদি আপুনি পালন কৰে, দেখিব এমাহৰ ভিতৰত আপোনাৰ ঘৰত সুখ সমৃদ্ধি বৃদ্ধি পাব আৰু সকলো ধৰণৰ শুভ প্ৰভাৱ আপুনি নিশ্চয় লাভ কৰিব। দ্বিতীয়টো নিয়ম হৈছে, যদি ঘৰত ব্যৱসায়িক উন্নতি বিচাৰিছে, সুখ সমৃদ্ধি বিচাৰিছে, সৰ্বতোপ্ৰকাৰৰ উন্নতি যদি আপুনি বিচাৰি আছে, তেতিয়াহ'লে ৰবিবাৰৰ দিনা ৰাজহুৱা মন্দিৰত কোনেও নজনাকৈ, অৱশ্যে কোনেও দেখিব নালাগিব, যদি দেখে তেতিয়াহ'লে সেই আপোনাৰ নিয়ম বিফল হৈ পৰিব। কিন্তু কোনেও নেদেখাকৈ যদি আপুনি তিনিডাল ঝাৰু মনে মনে গৈ মন্দিৰত থৈ আহে, তেতিয়াহ'লে সকলো ধৰণৰ মনোকামনা পূৰ্ণ হয়, ঘৰত চলি থকা বিভিন্ন ধৰণৰ সমস্যাসমূহো নোহোৱা হৈ পৰে। গতিকে এইটো নিয়ম আপুনি যদি ৰবিবাৰৰ দিনা কোনেও নেদেখাকৈ কৰে, তেতিয়াহ'লে দেখিব আপোনাৰ ঘৰত লাহে লাহে সকলো ধৰণৰ সমস্যা নোহোৱা হৈ পৰিব। লগতে তৃতীয়টো সমস্যা সমাধানৰ উপায় হৈছে, শনিবাৰৰ সন্ধিয়া সময়ত ক'লা গাই গৰু নতুবা ক'লা গৰু নতুবা ক'লা কুকুৰক যদি আপুনি খাদ্য যোগান ধৰে, তেতিয়াহ'লে জীৱনত চলি থকা সকলো ধৰণৰ বাধা, সকলো ধৰণৰ সমস্যা দূৰ হ'ব ধৰে। বিশেষকৈ শনিজনিত পীড়াৰ বাবে মানুহৰ জীৱনত দুখ কষ্ট এইবোৰ বৃদ্ধি পায়। গতিকে শনিজনিত পীড়াৰ পৰা মুক্তি পাবৰ বাবে শনিবাৰৰ দিনা আপুনি গাই গৰু নতুবা ক'লা কুকুৰক যদি আপুনি খাদ্য যোগান ধৰে, বিশেষকৈ কাউৰী, ক'লা কাউৰীকো যদি আপুনি খাদ্য যোগান ধৰে, তেতিয়াহ'লেও আপুনি বিশেষভাৱে শুভ ফল লাভ কৰিব। বিশেষকৈ কাউৰীক খাদ্য যোগান ধৰাটো আপোনাৰ বাবে অত্যন্ত শুভপ্ৰদায়ক সন্ধিয়া সময়ত, বিশেষকৈ সন্ধিয়া নহ'লেও শনিবাৰৰ দিনত যদি আপুনি কাউৰীক খাদ্য যোগান ধৰে, তেতিয়াহ'লে দেখিব সকলো ধৰণৰ দুখ কষ্ট আপোনাৰ জীৱনৰ পৰা লাহে লাহে নোহোৱা হৈ গৈছে, সকলো ধৰণৰ শনিজনিত পীড়া আপোনাৰ জীৱনৰ পৰা নোহোৱা হৈ পৰিব। একেদৰে চতুৰ্থবিধ সমস্যা সমাধানৰ উপায় হৈছে, আপুনি সদায় নিশ্চয় ৰাতিপুৱা চাকি বন্তি জ্বলায়, গতিকে সেই চাকি বন্তি জ্বলোৱাৰ সময়ত যদি আপুনি চাকি গছিত এটুকুৰা লং মিহলি কৰি চাকি জ্বলায়, তেতিয়াহ'লে দেখিব আপোনাৰ ঘৰত যদি কিবা আৰ্থিক সমস্যা চলি আছে, গ্ৰহজনিত ক্ষেত্ৰৰ সমস্যাৰ বাবে যদি আপোনাৰ বিভিন্ন সমস্যাই দেখা দি আছে, স্বাস্থ্য, শিক্ষা এনেধৰণৰ সমস্যাত যদি আপুনি ভুগি আছে, তেতিয়াহ'লে দেখিব তিনিদিনৰ পৰাই আপুনি তাৰ ফলাফল লাভ কৰিব আৰু এমাহত আপুনি সম্পূৰ্ণ ফল নিশ্চয় লাভ কৰিব। এইটো নিয়ম যদি আপুনি শুদ্ধ মনেৰে কৰে, দেখিব আপুনি সকলো ধৰণৰ সমস্যাৰ সমাধান বিচাৰি পাইছে।
অন্তিমটো সমস্যা সমাধানৰ উপায় হৈছে মঙলবাৰৰ দিনা ব্ৰহ্ম মুহূৰ্তত শুই উঠি এখিলা বৰগছৰ পাতত আপোনাৰ মনৰ কামনা লিখি যদি হনুমান মন্দিৰত হনুমানৰ চৰণত অৰ্পণ কৰা যায় দেখিব আপুনি কম দিনৰ ভিতৰত সেই পত্ৰত লিখি দিয়া মনৰ অভীষ্টসমূহ লাভ কৰিব কম দিনৰ ভিতৰত আপোনাৰ মনৰ কামনা পূৰ্ণ হ'ব গতিকে এইকেইটা উপায় যদি আপুনি শুদ্ধ মনেৰে কৰিব পাৰে দেখিব আপুনি তিনিদিনৰ পৰা এমাহৰ ভিতৰত ফলাফলবোৰ লাভ কৰিব আৰু আপোনাৰ ঘৰত সুখ সমৃদ্ধিৰে উপচি পৰিব।